কৃষ্ণায় বাসুদেবায় দৈবকী নন্দনায় নন্দ গোপ কুমারায় গোবিন্দায় নমো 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 পঙ্কজনাভায় পঙ্কজমানিনে নম পঙ্কজনেতায় নমস্তে পঙ্কজনাঙ্গয়ে বহুপুত্রং কৃষ্ণং কংসচানুমর্দনম ও দৈবমানন্দং কৃষ্ণ বন্দে জগদ্গুরু হৰি ৰাম ৰাম মুকং কৰতি বাচালং পংগুং লংঘয়তে গিৰিম যৎকৃপাতম পৰমানন্দ মাধৱ হৰি ৰাম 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 কৃষ্ণ শ্ৰীকৃষ্ণ নাম কহো স্বৰূপ তোমাত মই নাপাৱন্ত মোৰ নাময় সংখ্যাত এ ৰাম অল্পে সাধে গতি কোন কাম জগত নিস্তাৰে মোৰ একো নাম লোক তপ সিদ্ধ যিটো নামচয় দেউতাৰ লেখ শুনা ধনঞ্জয় এ ৰাম শ্ৰী শিৱ সনাতন পীতাম্বৰ ধাৰী বিষ্ণু জিষ্ণু নাৰ্দন গোবৰ্ধন ধাৰী মধু মথনৰ বেণুবাদ্যৰ বিশাৰদ দেৱ গাধৰ এ ৰাম যশোদা নন্দন নন্দ গোপৰ কুমাৰ কেশৱ কমলানাথ প্ৰথম সংগ্ৰহ ভাস্কৰ পুণ্ডৰীকাক্ষ বিভু বিশ্বয় অনিৰুদ্ধ সত্যসন্ধ শুদ্ধ ধৰাধৰ এ ৰাম দৈবকী নন্দন হৰি নিকিঞ্চন বৈকুণ্ঠ কমলাকান্ত নাথ নাৰায়ণ জগত প্ৰবৃত পাৰিজাত উপহাৰী বিশ্বমূৰ্তি ৰামচন্দ্ৰ কামদ কংসাৰী এ ৰাম অনন্তয় চুতাসুৰ বিমোচ কীৰ্তি কুণ্ডলধাৰী ত্ৰিপুৰয়ন্তক স্মৃতি পৰমাত্মা পুৰুষ উত্তম তলৈকতি নয়ন ত্ৰিবিক্ৰম এ ৰাম ৰুক্মিণী ৰমন জ্ঞান ৰত্নেশ্বৰ গুৰু ভ্ৰমা বল্লভ ভকত কল্পতৰু চিদানন্দানন্দ দৈবকী নন্দন পুতনা নহাৰে বিৰিঞ্চি বন্দন এ ৰাম গৰুড় ধ্বজ আজ সজন যাদৱ পুৰাম প্ৰিয়দ মাধৱ যোগী ধ্যান পদ বল পিয়ানুজ চাৰু ঘন শ্যাম চক্ৰ পানী চুৰভুজ এ ৰাম দানৱ গঞ্জন নিৰাকাৰণী ৰঞ্জন শিৱ হৰি সংকট ভঞ্জন এ ৰাম সৰ্বমহা মৃত্যুয়ন্তকাৰী বিসজ বিধ্বংসী ৰিপু বামন বকাৰী এ ৰাম সুৰ বাসুদেৱ বিশেশ্বৰ কালীয় মৰ্দন দেৱ দামোদৰ এ ৰাম জগত ব্যাপক পুণ্য
জনক চৰিত জগত জনক জগন্নাথ যি মিত্ৰ গোবিন্দ আনন্দ সিন্ধু উপেন্দ্ৰ পাল জীৱৰ জীৱন বন মালি মহা এৰাম ভকত বচল ক্লেশ কলু সমূহ অশিবৎসলাঞ্জন কৃষ্ণ মোচন লো এৰাম পুৰাণ পুৰুষ পুণ্য শ্ৰৱণ কীৰ্তন অদুৰন্ত দয়ালু দেৱ দাৰিদ্ৰ ভঞ্জন এৰাম পদ্মনাভ শম্ভু বিভু প্ৰভু ভগৱন্ত কৰিবু মোৰ নাময় পৰ্যন্ত এৰামে একো নাম মোৰ জগত উদ্ধাৰ স্মৰণতে কৰে পাপ সমূহ সংহাৰ এৰাম যেন মতে সিংহ গৰ্জে মৰাৰ আগে কোন ক্ষুদ মতে কটাৰ আগে এৰাম মোৰ নাম জানা সখী বাহয় পনি অপাতক শুনা কাণ বন লাগে তাত শনি অনুকূল মই পচন্দ বাতাস অতিলকে নালাগে দহি সৰ্বনাশ কৃষ্ণৰ কিংকৰে কহে ৰায়ন কাম কৃষ্ণৰ শত নাম স্মৰি বোলা ৰাম ৰাময় হৰি ৰাম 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 কৃষ্ণ নাৰায়ণ কব শ্ৰীৰাম শুকনি গদতি শুনা সুভদ্ৰাৰ নাতি বিশ্বৰূপে এহি অংগীকাৰ কৰিয়াতি দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত কৰিলন্ত কাৰ্যযত গুৰুৰ বিহিত এৰাম অসুৰক ৰক্ষা কৰে শুকৰ বিদায়ী তাক নষ্ট কৰিবাক দিলন্ত উপায় নাৰায়ণ কবচ দিলন্ত বাসৱক যাক পায়া ইন্দ্ৰে জিনিলা দৈত্যক এৰাম পুনুতলৈ কৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে সবে তৰিলা বিপত্তি হেন শুনি পৰীক্ষিতে পুচন্ত শুকত কহিও বান্ধৱ গুৰু মহাভাগৱত এৰাম তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰায়ো মোক কৃষ্ণ কথা মধুপান হৰি কথা ৰখে মোৰ নিমজিল চিত্ত মৰাৰ মুখত যেন ঢালিলাই অমৃত এৰাম নাৰায়ণ কবচক পায়া শশীপতি লীলায়ে দৈত্যক জিনি সাধিলা জয়তী সেহি কবচৰ কথা মুত কহিউক চৰণে শৰণ লৈ উদ্ধাৰিও মোক এৰাম ৰাজাৰ বচনে শুক ভৈলাই আনন্দিত
হাঁহিয়া বুলন্ত শুনা ৰাজা পৰীক্ষিত পুৰোহিত হুয়া বিশ্বৰূপ মহামতী সাৱধানে পোছে হেন বাসৱ কপতি ৰাম নাৰায়ণ কবচক কহিলা সাৱহিতে তাক এবে কহো ৰাজা শুনায়ে কচিত্ৰে বিশ্বৰূপ বদতি শুনিও হৰি হয় যদি অকস্মাত আহি মিলে মহাভয় ৰাম হস্তপদ পখালিয়া উত্তৰৰ মুখে কুশ হস্তে আচমন কৰি মহাসুখে মূল মন্তে অংগন্যাস কৰন্যাস কৰি সুচি সংগ যমন হুয়া মাধৱক স্মৰি ৰাম নাৰায়ণ কবচক কৰিবে ধাৰণ অনায়াসে হৈবে ঘোৰ ভয় নিবাৰণ পদ জানো উৰুযোগ উদৰ হৃদিত উৰস্থলে মূলে শিৰে যথাক্ৰমোদিত ৰাম প্ৰাণবাদী অষ্টাক্ষয় মন্ত্ৰ মহাৰংগে ন্যাস কৰি বেক জানা সেহি হবয়ংগে দ্বাদশ অক্ষৰ মন্ত্ৰ তাতয় অনন্তৰ ন্যাসিবে কয় অংগুলিৰ পূৰ্বে নিৰন্তৰ ৰাম হৃদি শিৰ কৰ মধ্যে শিখাত নেত্ৰক শৰীৰৰ সন্ধিস্থানে এহি ক্ৰমমত খৰ খৰ মন্ত্ৰ ন্যাস কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰি বেক দিগন্ধন ৰাম আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি এহি মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি মূৰ সৰ্ব ৰক্ষা কৰন্তোক দেৱ হৰি গৰুৰ পৃথক পাদ পদ্মযুগ ধৰি ৰাম খৰ্গ চৰ্ম শংখ গদা বাণ আৰু পাশ ধনু ধৰি অষ্টভুজ জগত নিৰ্বাস জলে জল যন্ত বৰুণৰ পাশ হন্তে মুকৰাখন তোক মৎস্য ৰূপী ভগৱন্তে ৰাম স্থলে ৰাখন তোক ত্ৰিবিক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰো কৰৈখন দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মোক ৰক্ষা কৰন্তোক নৰসিংহ নামে ৰাম ৰাখন্তোক যজ্ঞৰূপী বৰাহে পথত যিটো উদ্ধাৰিলা ভূমি প্ৰলয় জলত পৰশুৰামে ৰাখন্তোক গিৰি শিখৰত শ্ৰীৰাম লক্ষ্মণে ৰাখন্তোক প্ৰবাসত ৰাম অভিচাৰ মন্ত্ৰ যত আনু প্ৰমাদত নাৰায়ণ তাত মোক ৰাখন্তোক সতত ৰাম সৰ্বত ৰাখন্তু মোক নৰ কৃপাময় যুগভস্ত হন্তে ৰাখন্তোক দত্তাতেয় ৰাম কপিলে ৰাখন্তু মোক কৰ্ম বন্ধনত সনত কুমাৰে মোক ৰাখন্তু কামত ৰাম দেৱহেলনত ৰাখন্তোক হয় গ্ৰীব কৃষ্ণ পূজা সিদ্ধত নাৰদ সদা শিৱ ৰাম নৰকত হন্তে ৰাখন্তোক কুৰ্ম হৰি অপথ্য ভোজনে ৰাখন্তোক ধনন্তৰী ৰাম ক্ষুধা তৃষ্ণা লোভ মোহ শীত উষ্ণ যত হৰ ভৈশ্বৰে মোক ৰাখন্তু সতত
এৰাম যজ্ঞে ৰাখন তোক মোক লোক কলংকত বলো ভদ্ৰে ৰাখন তোক দুৰ্ঘট কালত এৰাম অনন্তে ৰাখন তো মোক সৰ্বৰ বৃহত ভগৱন্তে ব্যাসে ৰাখন তোক অজ্ঞানত বুদ্ধে ৰাখন তোক পাখণ্ডৰ বিবাদত কল্কি ৰাখন তোক কলি মল পাতকত এৰাম প্ৰভাতত গদা ধৰি ৰাখন তোকে সবে বেনু ধৰি গোবিন্দে ৰাখন তোৱা সংগবে পূৰ্বা হেৰা খন্তু শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখন্তু মধ্য দিনে এৰাম অপৰাহ্নে মধুৰি পু ধৰি উগ্ৰ ধনু সাহনে মাধৱে মোক ৰাখন্তু কপুনু সন্ধ্যাকালে হিকে ৰাখন তোক মোক অৰ্ধৰাতি কালে পদ্ম নাভে ৰাখন তোক এৰাম পাছ ৰাতি ৰাখন তোক শিৱৎসলাঞ্জন পতুচকালত খৰ্গ ধৰি জনাৰ্দন এৰাম উভয় সন্ধ্যাত ৰাখন তোক দামোদৰে ভগৱন্ত কাল মূৰ্তি যিটো বিশ্বেশ্বৰে এৰাম প্ৰলয় গণি সম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱৰা দেশে ভ্ৰমিও নিৰন্তৰ এৰাম দহিও মূৰ সতু সেনা যত শুকা নবনক বহ্নি দহে যেন মত এৰাম হে কমোদকী গদা মাধৱৰ পিয়া গোবিন্দৰ দাস ভৈলো কৰিও কদয়া এৰাম ব্ৰজ তুই অধিক দিহ দেখি হুৱে ভিত যক্ষ ৰাক্ষ সাদি যত কৰা চূৰ্ণ কীত এৰাম হে পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ মূৰ সতু গণৰ লগায়ো হৃদিতংক এৰাম পেট পিশাচক ঘূৰ যক্ষ ৰাক্ষসক চন্দনাদ কৰি সবে খেদায়ো দূৰক এৰাম শুনিও নন্দক খৰ্গ বৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ আদেশে সতু চেদিও আমাৰ এৰাম হে শত চন্দ চৰ্ম প্ৰিয় মাধৱৰ ঢাকিও কচৈখু চয় সতু কতকৰ এৰাম গ্ৰহ গণ কেতু হন্তে মিলে যিটো ভয় সৰ্প ব্যাঘ্ৰ ভূতাদিত জীৱা ভয় হয় শ্ৰীকৃষ্ণ নাম ৰূপ অস্তৰ কীৰ্তনে সবে বিষ্ট নষ্ট মূৰ শোক এটি ক্ষণে এৰাম বেদময় গৰুড় কৃষ্ণৰ মুখ্য জান সমস্ত দুখত মোক কৰা পৰিত্ৰাণ আপোনাৰ নামে বিশ্বক হেন ভগৱন্তে ৰক্ষা কৰণ তোক মোক মহাদুখ হন্তে এৰাম মাধৱৰ নাম ৰূপ আয়ুৰ বাহন পাৰিষদ গণয় আৰু যতেক বাহন মূৰ প্ৰাণ বুদ্ধি মন ইন্দ্ৰিয়গণ যত ইসবক ৰাখিওক সৰ্বয়াপদত এৰাম স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰে সে শুই যেবে আছে স্বৰূপত এহি সৈতে মোৰ যত উপদ্ৰৱ মানে সবে নষ্ট হোক কৃষ্ণ নাম সুমৰণে
এৰাম যেবে স্বৰূপত এক নিবিকল্প হৰি মায়ায়ে ভূষণ আদি ৰূপ আছে ধৰি সেহি সৈতে সৰ্বগ ঈশ্বৰে সদা মোক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰন্তোক এৰামৰ্ধে ঊৰ্ধে দহু দিশে বহয় ভন্তৰে পুনু নৰ সিংহ নামে ৰাখা নিৰন্তৰে যাৰ নামে লোকৰ গুচাইলা সবে ভয় নিজে তেজে সবাহাৰ তেজ কৈলা ক্ষয় এৰাম বিশ্বৰূপ বদতি শুনিও হৰি হয় এহি দিব নাৰায়ণ কবচ দুৰ্জয় কহিলো তো মাতয়াক ধৰিও হৰিষে যিনি বাহায় প্ৰয়াসে দৈত্য কণী শেষে এৰামেহি কবচক যিটো কৰিয়া ধাৰণ যাক যাক পতি কৰে চৈখুৰে দৰ্শন চৰণে বা কদাচিত পৰশ কৰয় সিও জনা জানা সবে ভয়মুক্ত হয় এৰাম ৰাজ ভয় বৈৰী ভয় গ্ৰহ ভয় যত আদি ব্যাধি আদি যত আছে সংসাৰত এৰাম কিছুৱে নপাৱে তাক জানিবা নিশ্চয় এহি মহাবিদ্যা যিটো হৃদয়ে ধৰয় এৰাম পূৰ্বে আছিল কৌশিক নামে ঋষি তেহু মহাবিদ্যাইটো ধৰিলা হৰিষি এৰাম মৰুভূমি মাজতে প্ৰাণক চাৰিলা অবিদ্যাৰ প্ৰভাৱে পাৱে সে মুকুতি লভিলা এৰামে কদিনা চিত্তৰথ গন্ধৰ্বৰ পতি পেচৰা গণে অসমে ৰথে কৰে গতি এৰাম কৌশিকৰ অস্তিশয় জৈতয়া আছে পৰি তাহাৰ পৰে গৈলা দিবৰথে চৰি এৰাম সেহি দুখে পুণ্য ক্ষয় ভৈল সেহি কালে ৰথ সমে অধুমুখে পৰিল নিধালে এৰাম পৃথিৱীত পৰি দুখে কৰে হাহাকাৰ কোন দুখে হেন গতি ভৈলে কয় আমাৰ এৰাম পাছে বালক শিলাৰ ঋষি সকলে কহিলা
বৈষ্ণৱৰ অস্থিৰ ওপৰে তুমি গৈলা। মাৰত জোৰথ নচলিব স্বৰ্গ পথ, দেখা বৈষ্ণৱৰ কেনে তেজৰ সমৰ্থ। ৰামে বেহেন কৰাই অস্তিশয় তুলি লোৱা, সৰস্বতী জলে ন্যায় আপুনি লগোৱা। ৰাম তেবে সেহি পুণ্য ইটো পাপ কৰি ক্ষয়, এহি ৰথে চৰি যাইবা স্বৰ্গৰ নিলয়। শুনি চিত্তৰথে বালক শিলাৰ বচন, শিৰে তুলি লৈলা বৈষ্ণৱৰ অস্থি গণ। ৰাম ভক্তি ভাবে লগাই সৰস্বতীৰ জলত, অপৰম বিস্ময় তান মিলিল মনত। পাছে স্নান কৰি সেহি পবিত্ৰ জলত, স্বৰ্গে লৰি গৈলা চৰি দিব বিমানত। ৰাম শুক নিগদতি শুনাই অভিমন্যু সুত, নাৰায়ণ কবচ মহিমায় অদ্ভুত। ৰাম যিটো ইটো কবচ শুনে কমন, যদি বায়াদৰ ভাৱে কৰয় ধাৰণ, তাহাক সমস্ত প্ৰাণী কৰয় বন্দন, সকলো ভয়ত সিটো হুয় মোচন। ৰাম বিশ্বৰূপ ব্ৰাহ্মণৰ হন্তে মহামতি, এহি মহাবিদ্যাক জানিয়া সুৰপতি, অসুৰ সবক জিনি ঘূৰ সময়ত, তলুকৰ লক্ষ্মীক ভঞ্জিয়া অব্যাহত। ইটো কথা এহি মান ভৈল সমাপতি, মহেন্দ্ৰৰ আগে বিশ্বৰূপ নিগদতি। কৃষ্ণৰ কিংকৰে কহে এৰা অন্য কাম, অপাতক চাৰুক ডাকি বোলা ৰাম। ৰাময় হৰি ৰাম হৰি ৰাম ৰাম। কৃষ্ণৰ কিংকৰে কহে এৰা অন্য কাম, অপাতক চাৰুক ডাকি বোলা ৰাম। ৰাময় হৰি ৰাম